নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম আজি আমি আলোচনা কৰিম দুহেজাৰ বাইছ আই পি এল ছিজনটোৰ টপ টেন ম'মেণ্টছ দহটা এনেকুৱা মুহূৰ্ত যিকেইটা আমি মনত ৰাখিম আই পি এলৰ সমৰ্থকসকলে আই পি এলৰ যিসকল দৰ্শক আছে তেওঁলোকে এই মুহূৰ্তসমূহ মনত ৰাখিব চ' টপ টেনৰ কাউণ্টাউনটো আমি দহ নম্বৰৰ পৰা আৰম্ভ কৰিম দহ নম্বৰত আমি ৰাখিব বিচাৰিছোঁ য়ুজবেন্দ্ৰ চাহালৰ যিটো হেড্ৰিক লৈছিলে সেই হেড ট্ৰিকটো কে কেয়াৰৰ বিৰুদ্ধে লৈছিলে আৰু সেই হেড ট্ৰিকটো সকলোৱে মনত ৰাখিব এইবাৰ আই পি এলৰ হেডট্ৰিক হিচাপে যথেষ্ট সুন্দৰ এটা হেড ট্ৰিক লৈছিলে আৰু যিসকলে খেলখন চাইছিলে মনত আছে নিশ্চিতভাৱে চ' এইটো দহ নম্বৰত ৰাখিব বিচাৰিছোঁ ন নম্বৰত যদি আমি ৰাখিব বিচাৰোঁ ন নম্বৰত আমি ৰাখিব বিচাৰিছোঁ আমাৰ অসমৰ ৰিয়ান পৰাগ আৰু হৰ্ষল পেটেলৰ যিখন যুদ্ধ সেই কাজিয়া সেই কাজিয়াখন যিখন ফাইট সেইখনো ৰাখিব বিচাৰিছোঁ চ' এইখনে বিশেষ এটা চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছিলে ৰাজস্থান ৰয়েলছ আৰু আৰ চি বিৰ সমৰ্থকসকল দুভাগত বিভক্ত হৈছিলে এই কাজিয়াখনক লৈ পেলাই কিছুমানে ৰিয়ান পৰাগক সমৰ্থন কৰিছিলে আন কিছুমানে হৰচলক সমৰ্থন কৰিছিলে গতিকে এই কাজিয়াখনে গোটেই ছ'চিয়েল মিডিয়াত জুই লগাইছিলে আৰু এই কাজিয়াখনৰ চৰ্চা চলিছিল সকলোতে আৰু আমি দেখিবলৈ পাইছিলোঁ যে এই কাজিয়াখন এতিয়াও সমাপ্ত হোৱা নাই আৰু কেতিয়াবা আকৌ ইয়াৰ পুনৰ আৰম্ভণি হ'ব পাৰে পুনৰ আকৌ হৈ উঠিব পাৰে যিহেতু দুয়োজনে পাছত আমি হাত মিলোৱা দেখা নাপালোঁ গতিকে সেইখন কাজিয়ে আমি ন নম্বৰ ন নম্বৰ ৰাখিব বিচাৰিছোঁ ম'মেণ্টৰ হিচাপত চ' নেক্সট ম'মেণ্টটো হ'ল চি এছ কেৰ অধিনায়কত্বৰ সাল সলনি আঠ নম্বৰ যদি আমি ৰাখিব বিচাৰিম বিচাৰিম সেই মুহূৰ্তটো চ' আঠ নম্বৰত সেই মুহূৰ্তটো ৰখাৰ কাৰণ হ'ল সেই মুহূৰ্তটো যথেষ্ট এটা চৰ্চা লাভ কৰিছিলে জাদেজাই যিহেতু অধিনায়কত্ব ভাল কৰা নাছিলে তাৰপাছত আমি দেখিবলৈ পাইছিলোঁ যে দাবী উখাপন হৈছিলে জাদেজা অধিনায়কত্বৰ পৰা আঁতৰাৰ দাবী উখাপন কৰি কৰিছিলে চি এছ কে সমৰ্থকসকলে তাৰপাছত আমি দেখিছিলোঁ যে মহেন্দ্ৰ সিং ধোনীয়ে পুনৰ অধিনায়ক হিচাপে চি এছ কেৰ হৈ পেলাই খেলপথাৰ নমা গৈছিলে আগতে অধিনায়কত্ব এৰিছিল যদিও তেখেতক পুনৰ উভতি অহা দেখা গৈছিলে যিটো মুহূৰ্তই সকলোকে আচৰিত কৰি তুলিছিল যে মহেন্দ্ৰ সিং ধোনীৰ নিচিনা এজন প্লেয়াৰে অধিনায়কতে পুনৰ লৈ পেলাই আকৌ ঘূৰি আহিছে এইটো এটা সঁচাকৈয়ে বহুত ডাঙৰ কথা বহুত আচৰিত কথা গতিকে এই কথাটোও বহুত চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু এই মুহূৰ্তটোৱে সকলোকে আকৰ্ষিত কৰিছিলে সকলোকে আচৰিত কৰি তুলিছিল নেক্সট যদি আমি ক'বলৈ যাওঁ মহেন্দ্ৰ সিং ধোনীৰ ওপৰতে সেইটো মুহূৰ্ত সাত নম্বৰ মুহূৰ্তটো হৈছে মহেন্দ্ৰ সিং ধোনীৰ যিটো ফিনিচাৰ ধোনীৰ ৰূপ ফিনিচাৰ ধোনিৰ ৰূপটো আকৌ আমি দেখিবলৈ পাইছিলোঁ মুম্বাই ইণ্ডিয়ানছৰ লগত হোৱা এখন মেটছত আৰু সেই মেটচখনত শেষৰ অভাৰত সোতৰ ৰাণ লাগিছিলে আৰু শেষৰ অভাৰত সোতৰ ৰান কৰি মহেন্দ্ৰ সিং ধোনীয়ে সেই খেলখন জিকাবলৈ সক্ষম হৈছিলে চেন্নাই ছুপাৰ কিংছক আৰু মুম্বাই ইণ্ডিয়ানছৰ দৰে এটা দলৰ লগত যাক সাধাৰণতে চিৰ বৈৰী হিচাপে জনা যায় চেন্নাই ছুপাৰ কিংছৰ সেইখন এখন বেলেগ এক প্ৰকাৰে ৰাইভেলী হয় দুয়োটা টীমৰ মাজত গতিকে সেই গুৰুত্বপূৰ্ণ মেটছখনত তেনেকুৱা এটা শেষত ন খেলাটো ডাঙৰ কথা চ' সেইটো মহেন্দ্ৰ সিং ধোনীৰ ফিনিচিংটো সকলোৱে চাব বিচাৰে আৰু এইবাৰ আমি দেখিবলৈ পালোঁ মহেন্দ্ৰ সিং ধোনীৰ ফিনিছ তেনেকুৱা এটা গুৰুত্বপূৰ্ণ মুহূৰ্তত গতিকে এই মুহূৰ্তটো সাত নম্বৰত ৰাখিব বিচাৰিছোঁ ছয় নম্বৰত ৰাখিব বিচাৰিছোঁ উমৰাণ মালিক উমৰাণ মালিকৰ বহুত মুহূৰ্ত আছে এটা মুহূৰ্তই নাই যিসমূহ মুহূৰ্তত তেওঁ গতি বেগৰ প্ৰদৰ্শন কৰি সকলোকে আকৰ্ষিত কৰিছিল সকলো লোকে তেখেতক প্ৰশংসা কৰিবলৈ বাধ্য হৈছিলে আৰু বৰ্তমান সময়ত আপোনালোকে জানে যে তেওঁ গতি বেগৰ বলতে ভাৰতীয় টীমত স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু কেৱল এদিনেই নহয় বহুকেইদিন আমি দেখিবলৈ পালোঁ যে তেখেতে বহুত স্পীডত বল মাৰিছিল সকলোৱে তাৰ প্ৰশংসা কৰিছিল আৰু এই তেখেতৰ গতিবেগৰ যিসমূহ মুহূৰ্ত সেইসমূহক আমি ছয় নম্বৰ স্থান দিছোঁ এইবাৰ আই পি এলৰ বেষ্ট মুহূৰ্ত মুহূৰ্তৰ ভিতৰত পাঁচ নম্বৰত আমি এটা মুহূৰ্ত ৰাখিছোঁ যিটো মুহূৰ্ত আই পি এলৰ ইতিহাসত প্ৰথম প্ৰথমবাৰৰ বাবে হ'ল সেইটো হৈছে ৰবিচন্দ্ৰন অশ্বিনৰ ৰিটায়াৰ্ড আউট সাধাৰণতে তেখেতে ভাগৰ লাগিছে বুলি আম্পায়াৰক কৈ পেলাই বাহিৰলৈ ওলাই গ'ল আউট নোহোৱাকৈ ৰিটায়াৰ্ড আউট হৈ গুচি গ'ল কোনো দুখ নোপোৱাকৈ ভাগৰৰ সেইকাৰণে গুচি গ'ল বুলি কৈছে পাছত গতিকে সেইটো আই পি এলৰ ইতিহাসত প্ৰথম ৰিটায়াৰ্ড আউট আছিলে তেনেকৈ আগতে আঘাত পাই বাহিৰলৈ গৈছিল যদিও তেনেকৈ ভাগৰৰ বাবে কোনো তেনেকৈ বাহিৰলৈ ওলাই যোৱা নাছিলে সেইবাবে আই পি এলৰ ইতিহাসৰ প্ৰথমজন ৰিটায়াৰ্ড আউট প্লেয়াৰ হিচাপে ৰবিচন্দ্ৰন অশ্বিনে বিশ্ব ৰেকৰ্ড কৰিবলৈ সক্ষম হ'ল আই পি এল ৰেকৰ্ড কৰিবলৈ সক্ষম হ'ল আৰু ৰেকৰ্ডত তেখেতৰ নাম পঞ্জীয়নভুক্ত হৈ গ'ল গতিকে এইটো মুহূৰ্তক আমি পাঁচ নম্বৰ স্থান দিব বিচাৰিছোঁ চাৰি নম্বৰ স্থান দিব বিচাৰিছোঁ আমি দেলহী কেপিটেলছৰ যিটো ন' বল বিতৰ্ক দেলহী কেপিটেলছৰ টীমে কৰিছিলে ঋষভ পন্তে কৰিছিলে আৰু তেওঁলোকৰ কোচ পবী নামৰেও কৰিছিলে পবী নামৰে ফিল্ডৰ মাজলৈ সোমাইছিলে যিটো ন' বল দিয়া নাছিলে ৰহমেন পাৱলৰ এটা বল আম্পায়াৰে ন' বল দিয়া নাছিলে সেইটোকে লৈ পেলাই দেলহি কেপিটেলছ টীমটোৱে যি বিতৰ্কৰ সূত্ৰপাত কৰিছিলে ন' বল বিতৰ্কৰ সূত্ৰপাত কৰিছিলে আম্পায়াৰৰ লগত আহি মতানৈক্য কৰিছিলে গতিকে সেইটো এটা মুহূৰ্ত হিচাপে বিবেচিত হ'ল পবী নামৰে ফিল্ডৰ মাজলৈ সোমাই আহিছিলে কোচ তেখেতক বেন কৰা হৈছিলে ঋষভ পন্তৰ মেচ ফেচ কটা হৈছিলে গতিকে ঋষভ পন্তেও গোটেই টিমটো ঘূৰি আহিবলৈ কৈছিলে গতিকে সেইটো এটা মুহূৰ্ত এইবাৰ পাহৰিব নোৱাৰা মুহূৰ্ত সকলোৱে মনত ৰাখিব ভালৰ কাৰণেই হওক বা বেয়াৰ কাৰণে যিয়ে নহওক সেই মুহূৰ্তটো কিন্তু পাহৰিব নোৱাৰা মুহূৰ্ত এইবাৰ আই পি এলৰ ক্ষেত্ৰত সকলোৱে এইটোৰ প্ৰশংসা কৰিছিলে বহুতে গৰিহণাও দিছিলে যে এনেকুৱা হ'ব নালাগে বুলি অৱশ্যে সেই ক্ষেত্ৰত যথেষ্ট আম্পায়াৰিঙৰো দুখ আছে আমি সেইটো ক'ব লাগিব আম্পায়াৰিঙো এবাৰ বেয়া হৈছে সেইটো মানিব লাগিব নেক্সট যিটো মুহূৰ্ত আমি তিনি নম্বৰত ৰাখিব বিচাৰিছোঁ সেইটো হৈছে দেলহি কেপিটেলছ আৰু মুম্বাই ইণ্ডিয়ানছৰ খেলখনৰ মুহূৰ্তটো সেই খেলখন মুম্বাই জিকা হ'লে আৰ চি বি প্লে' অফ পালেহেঁতেন এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছিলে আৰু যদিহে দেলহি জিকিলেহেঁতেন তেতিয়া দেলহি প্লে' অফ পালেহেঁতেন কিন্তু কোনেও ভবা নাছিল যে এইখন খেল মুম্বাই দেলহী ঘৰুৱাব পাৰিব কিন্তু মুম্বাই দেলহী ঘৰুৱাই দিলে আৰু তাৰ ফলস্বৰূপে আৰ চি বি টিমটো প্লে অফলৈ যাবলৈ সক্ষম হ'ল আৰু এনেকুৱা মুহূৰ্ত বহুত কমেই হয় আৰ চি বি টীমৰ ফালৰ পৰাও গোটেই একেবাৰে সম্পূৰ্ণ সমৰ্থন দেখুওৱা গৈছিলে মুম্বাই ইণ্ডিয়ান্ট টিমটোলৈ এইখন খেলৰ ক্ষেত্ৰত আৰু ছ'চিয়েল মিডিয়াতো প'ষ্ট দিয়া দেখা গৈছিলে বিৰাট কোহলিকে আদি কৰি গোটেই টিমটোৱে তাৰ বিজয় উল্লাস উদযাপন কৰা দেখা গৈছিলে এই খেলখনত দেলহি হৰাৰ পাছত আৰু সেই খেলখন এখন মানে এখন বহুত দিনলৈ পাহৰিব নোৱাৰা মেচ হিচাপে আমাৰ মনত থাকি যাব যে আৰ চি বিও এই খেলখনত মুম্বাই ইণ্ডিয়ানছক সমৰ্থন কৰিছিলে আৰু মুম্বাই ইণ্ডিয়ানছে খেলখন যি কি আৰ চি বি প্লে' অফ পোৱাত যথেষ্ট সহায় কৰা দেখা গৈছিলে গতিকে এনেকুৱা বহুত কম হোৱা দেখা যায় যেতিয়া কোনোবা বেলেগ এটা টিম জিকে আৰু আন এটা টিমহে প্লে' অফলৈ কোৱালিফাই কৰে গতিকে এই মুহূৰ্তটো আমি পাহৰিব নোৱাৰিম এইবাৰ আই পি এলৰ এটা বেষ্ট ম'মেণ্ট হয় সকলোৱে বহুত দিনৰ আগৰ পৰা এই কথাটো চিন্তা কৰি আছিলে কেনেকৈ কি হ'ব প্লে' অফলৈ কোৱালিফাই কৰিব পাৰিব নে নোৱাৰিব আৰ চি বি কিন্তু শেষত তেনেকুৱা এটা অৱস্থাৰ সৃষ্টি হ'ল আৰু শেষত আপোনালোকে জানে কি কি হ'ল চ' বেলেগকৈ ক'বলৈ দৰকাৰ নাই নেক্সট দুই নম্বৰত আমি এটা নখ ৰাখিবই লাগিব পেট কামিঞ্চৰ নখ যেতিয়া তেখেত ঘূৰি আহিছিলে অষ্ট্ৰেলিয়াৰ পৰা ঘূৰি আহি কেকীয়া টিমৰ হৈ খেলিছিলে আৰু পোন্ধৰটা বল কেৱল মাত্ৰ পোন্ধৰটা বলতে চাৰিটা ফ'ৰ আৰু ছটা গগনচুম্বী ছিক্স চাৰৰ সহায়ত ছাপন্ন ৰাণৰ এটা বিধ্বংসী ইনিং খেলিবলৈ সক্ষম হৈছিলে অভাৰতে এক অভাৰতে তেখেতে গোটেই খেল মুম্বাই ইণ্ডিয়ানছৰ পৰা কলকাতাই নাইট ৰাইডাৰ্ছৰ ফালে লৈ আহিছিলে চ' সেই ইনিংটো কিন্তু কেতিয়াও এটা পাহৰিব নোৱাৰা ইনিং হ'ব এইবাৰ আই পি এলৰ এইবাৰ বিশেষকৈ এইবাৰ আই পি এলৰ ক্ষেত্ৰত তেনেকুৱা ইনিং খুব কমেই দেখা যায় যে পোন্ধৰটা বলত ছাপন্ন ৰাণ কোনোবাই কৰিব ইমান দুই অভাৰতে গোটেই খেল সলনি কৰি দিব সেইখন খেল সম্পূৰ্ণৰূপে মুম্বাইৰ হাতত আছিলে কিন্তু পেট কামিন্সে গোটেই মুম্বাইৰ খেলখন নিজৰ ফালে টানি লৈ আহিলে সেই তেনেকুৱা এটা ইনিং খেলি গতিকে এইটো এটা চেলিউট দিবই লাগিব সেইটো সকলোৱে উপভোগ কৰিছিলে সেইদিনা সেই ইনিংটো আৰু সেই ইনিংটো সকলোৱে প্ৰশংসা কৰিছিলে আৰু মনত থাকি যাব আমাৰ সকলোৰে তেনেকুৱা এটা ইনিং খেলাৰ বাবে আৰু এক নম্বৰৰ যিটো মুহূৰ্ত সেইটো ৰাখিবই লাগিব আটাইতকৈ বেষ্ট মোমেণ্ট বুলি ক'ম এইবাৰ আই পি এলৰ ক্ষেত্ৰত আৰু সেই মুহূৰ্তটো হৈছে ৰাহুল টেবটীয়াৰ শেষৰ দুটা বলত দুটা ছয় পাঞ্জাৱ কিংছৰ এগেইনষ্টত অডিয়েন্স মিঠে বল মাৰিছিলে দুটা বলত বাৰ ৰান লাগিছিলে আৰু ৰাহুল টেবটীয়াই সেই দুটা বলত দুটা ছোৱে মাৰিলে লাষ্টত দুটা বলত বাৰ ৰান লাগিছিলে দুটা বলত দুটা ছয় মাৰি সেই বাৰ ৰান কৰি গুজৰাট টাইটেন্সক খেল জিকাবলৈ সক্ষম হ'ল আৰু সেই মুহূৰ্তটো মানে আনৰিয়েল এটা কোনেও মানে তেনেকুৱা সময়ত মানে দৰ্শকসকলেও ভবা নাছিল যে দুটা বলত লাষ্টত দুটা ছয় লাগিব কিন্তু অসাধ্য সাধন কৰিলে ৰাহুল টেবটীয়াই সেই মুহূৰ্তটো হয়তো পাহৰিব নোৱাৰিম ইয়াৰ আগতেও ৰাহুল ট্ৰেবৰীয়া পাঁচটা বলত পাঁচটা ছয় মৰা এটা মুহূৰ্ত আছে যেতিয়া ইউ এ ইত আই পি এল হৈছিলে তেতিয়া পাঞ্জাৱ কিংছৰ বিৰুদ্ধে হয়তো মাৰিছিলে দুটা বলত দুটা ছয় আৰু এইবাৰ তেখেতে সেই পাঞ্জাৱ কিংছৰ বিৰুদ্ধেই অডিয়েন্স মিথৰ বলত দুটা বলত দুটা ছয় মাৰি সকলোকে অবাক কৰি তুলিলে আৰু সেইটো মুহূৰ্ত মানে এইবাৰ আই পি এলৰ বেষ্ট মুহূৰ্ত বুলিয়ে ক'ব বিচাৰিম কাৰণ দেখা নাযায় তেনেকুৱা কেতিয়াও দেখা নাযায় প্ৰায় দেখা নাযায় দুটা বলত দুটা ছয় মাৰি মানে কোনোবাই খেল জিগাব বহুত যুগৰ মূৰত তেনেকুৱা খেল দেখা যায় বহুত মানে দিনৰ মূৰত বহুত মাহৰ মূৰত মাহ বুলি ক'লে ভুল হ'ব বহুত বছৰৰ মূৰত তেনেকুৱা মানে খেল দেখা যায় আই পি এলৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ বা আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ ত' যদিহে ভিডিঅ'টো ভাল লাগিলে এটা এটা লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব আৰু এটা নতুন ভিডিঅ' লৈ অনাৰ প্ৰতিশ্ৰুতিৰে মই আজি বিদায় মাগিছোঁ ধন্যবাদ